নমস্কাৰ সকলোকে বিকাশ ইডুকেশ্যন চেনেলত স্বাগতম জনাইছোঁ এইটোৰ ভিতৰত আপোনালোকে থাম্বেল চাই গমাই পাইছে যে এইখন হৈছে অমৃত বৃক্ষ আন্দোলনৰ এইখন হৈছে দহ হাজাৰৰ ফৰ্ম ফিল আপ কেইদিনমান আগতে হৈ যোৱা মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এই গছপুলি ৰোৱাসকলে যিসকলে ৰৈছে সেইসকলৰ এইখন ফৰ্ম আজি দিছে প্ৰত্যেকেই পাব এইখন ফৰ্ম এইখন আপোনালোকে কেনেকৈ ফিল আপ কৰিব লাগিব কি কি দিয়া আছে কেনেকৈ আপোনালোকে ফটো লগাব লাগিব ক'ত ক'ত কি কৰিব লাগিব এইটো ভিডিঅ'ত সবিশেষ আজি এইটো ভিডিঅ'ত জনাই দিম তেনেহ'লে ভিডিঅ'টো চাই থাকক প্ৰথমে ইয়াতে দি আছে যে মুখ্যমন্ত্ৰীৰ মহিলা উদ্যমিতা অভিযান প্ৰথমে ইয়াত দিয়া আছে আবেদন পত্ৰ এইখন ফিল আপ কৰিবলৈ হ'লে ইয়াত প্ৰথমে আপোনালোকে এখন পাছপ'ৰ্ট চাইজৰ আপোনালোকে এখন ফটো লগাই ল'ব তাৰপিছত ইয়াত ক্ৰমিক নং এইটো দিয়ে আছে আপোনাৰ যিসকলে ফৰ্ম দিয়ে সিসকলে ইয়াত আপোনালোকৰ ইয়াত লিখি দিব তাৰপিছত ইয়াত প্ৰথমে দি আছে যে এক নম্বৰ দি আছে আত্মসহায়ক গোটৰ সদস্যৰ নাম ইয়াত যিজনৰ নামত এই ফৰ্মখন আবেদন কৰিব তাইৰ নামটো ইয়াত ডাঙৰ হাতত লিখি দি দি দিব ইয়াত দিয়া আছে যে ইনকেপিটেল লেটাৰছ মানে ডাঙৰ হাতত লিখি দিব তাৰপিছত দিয়া আছে ইয়াত দুই নম্বৰ দি আছে আত্মসহায়ক গোটৰ নাম ইয়াত নিজৰ নিজৰ আত্মসহায়ক ক'ৰ্ডটোৰ নাম ইয়াত আপোনালোকে লিখি দিব তাৰপিছত দি আছে যে আত্মসহায়ক কৰ্ডৰ এম আই এছ ক'ৰ্ড ইয়াত প্ৰত্যেকে এটা নিজ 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 অৰ্থাৎ নিজৰ নিজৰ এটা এম আই ক'ৰ্ড দিয়া আছে সেই ক'ৰ্ডটো ইয়াত আপোনালোকে বহাই দিব তাৰপিছত চাৰি নম্বৰত দি আছে যে মোবাইল নম্বৰ ইয়াত আপোনালোকৰ নিজৰ নিজৰ মোবাইল নম্বৰটো লিখি দিব তাৰপিছত দি আছে পাঁচ নম্বৰত দি আছে জাতি এইটো জাতিটো আপোনালোকৰ কোন জাতি হয় এইটো ইয়াত দি দিব প্ৰথমে দি আছে এক নম্বৰত ঘৰটো দি আছে যে সাধাৰণ তাৰপিছত দুই নম্বৰত দি আছে যে অন্যান্য পিছপৰা শ্ৰেণী তাৰপিছত তিনি নম্বৰ ঘৰটো দি আছে যে অনুসূচিত জনজাতি তাৰপিছত চাৰি নম্বৰ ঘৰটো দি অনুসূচিত জাতি ইয়াত আপোনাৰ প্ৰত্যেক নিজৰ নিজৰ জাতিটো এইটো আপোনালোকে লিখি দিব তাৰপিছত ছয় নম্বৰ দি আছে যে আবেদনকাৰী মৰাণ মটক জনগোষ্ঠীৰ অন্তৰ্ভুক্ত হয় নেকি এইটো হয় আৰু নহয় বুলি দিয়া আছে এইটো যদি হয় আপোনালোকে হয় বুলি দিব আৰু যদি নহয় এইটো ইয়াত নহয় বুলি দি দিব তাৰপিছত সাত নম্বৰত দিয়া আছে যে ছেভিং বেংক একাউণ্ট নম্বৰ ইয়াত নিজৰ নিজৰ আপোনাৰ একাউণ্ট নম্বৰটো ইয়াত লিখি বহুৱাই দি দিব তাৰপিছত বেংক নেম আপোনালোকৰ বেংক একাউণ্টখন কি বেংকত খোলা আছে সেই বেংকটোৰ নাম ইয়াত ইয়াত লিখি দিব ন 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 নম্বৰটো তাৰপিছত দহ নম্বৰ দি আছে যে আই এফ এছ কৰ্ড আই এফ এছ কডটো ইয়াত আপোনাৰ বেংক একাউণ্টত দি আছে আই এফ এছ কৰ্ডটো ইয়াত আপোনালোকে লিখি দিব তাৰপিছত ইয়াত বাৰ নম্বৰ দি আছে গাঁও ইয়াত আপোনাৰ নিজৰ নিজৰ গাঁওখনৰ নাম ইয়াত লিখি দিব তাৰপিছত তিনি নম্বৰটো দি আছে যে গাঁও পঞ্চায়ত গাঁও পৰিষদ উন্নয়ন সমিতি আৰু দি আছে গাঁও উন্নয়ন সমিতিৰ অৰ্থাৎ আৰু দি আছে এম এম এছ চি সমিতিৰ নাম ইয়াত আপোনালোকৰ গাঁও পঞ্চায়তৰ নামটো লিখি দিলে হৈ যাব তেৰ নম্বৰটোত তাৰপিছত চৈধ্য নম্বৰত দি আছে যে উন্নয়ন খণ্ডৰ নাম আপোনাৰ নিজৰ নিজৰ উন্নয়ন খণ্ডৰ নামটো অৰ্থাৎ ব্লকটোৰ নাম ইয়াত লিখি দিব তাৰপিছত পোন্ধৰ নম্বৰত দি আছে জিলা ইয়াত ডিষ্ট্ৰিক্টটোৰ নাম লিখি দিব তাৰপিছত ষোল্ল নম্বৰত দি আছে যে বিধানসভা সমিতিৰ নাম শহতীয়া সমিতি পুনৰ নিৰ্ধাৰণ আয়োগৰ প্ৰতিবেদন অনুসৰি ইয়াত আপোনালোকৰ বিধানসভাৰ সমিতিৰ নামটো ইয়াত লিখি দিব তাৰপিছত খ নম্বৰত দি আছে ইয়াত ষোল্ল নম্বৰ খ নম্বৰটো যে ফটোযুক্ত ভোটাৰ পৰিচয় পত্ৰৰ নং ইয়াত আপোনালোকৰ ফটোযুক্ত ইয়াত আপোনালোকৰ ভোটাৰ কাৰ্ডৰ তাতে দিয়া আছে ফটোযুক্ত ফটো আৰু লগতে তাতে পৰিচয় পত্ৰ নং দিয়া আছে এইটো ইয়াত নম্বৰটো ইয়াত লিখি দিব তাৰপিছত গ নম্বৰত দি আছে যে ষোল্ল নম্বৰৰ ভোটগ্ৰহণ কেন্দ্ৰৰ নাম ইয়াত আপোনাৰ কণ কণ অৰ্থাৎ আপোনাৰ গাঁও অৰ্থাৎ চহৰ নগৰ ইয়াত আপোনালোকক ক'ত ক'ত আপোনালোকে ভোট দিয়ে এইটো ইয়াত লিখি দিব তাৰপিছত ঘৰ নম্বৰটো দি আছে যে ভোটগ্ৰহণ কেন্দ্ৰ এইটো লিখি দিব ক'ত আপোনালোকে ভোট দিয়ে সেইটো লিখি দিব তাৰপিছত সোতৰ নম্বৰ দি আছে যে সন্তানৰ সংখ্যা যদি প্ৰযোজ্য হয় ইয়াত দি আছে আপোনাৰ কেইটা সন্তান ইয়াত আপোনালোকৰ লিখি দিব তাৰপিছত ওঠৰ নম্বৰ দি আছে যে বিদ্যালয়লৈ যোৱা তিনি চৈধ্য বছৰ বয়সৰ কন্যা সন্তানৰ সংখ্যা যদি প্ৰযোজ্য হয় ইয়াত বিদ্যালয়লৈ যদি আপোনাৰ ল'ৰা ছোৱালীবিলাকে যদি স্কুললৈ যায় যদি ছোৱালী আছে তাৰ কেইটা ছোৱালী আছে সেইটো ইয়াত লিখি দিব তাৰপিছত ঊনৈছ নম্বৰটো দি আছে যে বিদ্যালয়ত কন্যা সন্তানৰ নামভৰ্তি কৰা হৈছে নে নাই যদি প্ৰযোজ্য হয় আপোনালোকৰ যদি ল'ৰা ছোৱালী আছে যদি স্কুলত নাম লগাই দিছে অৰ্থাৎ ল'ৰা ছোৱালীক যদি নাম লগাই দিছে হয় বুলি দিব আৰু যদি নাম লগাই দিয়া নাই এইটো নহয় বুলি দিব তাৰপিছত দিয়া আছে বিছ নম্বৰত যে অমৃত বৃক্ষ আন্দোলনত ৰোপণ কৰা গছপুলি কেইটা যিয়েই আছে আৰু ডাঙৰ হৈছে নাই ইয়াত আপোনালোকক পঠিছে যে আপোনালোকক যে গছবিলাক দি দিছে সেই গছপুলি কেইটা যিয়েই আছে নে ডাঙৰ হৈছে নে নাই এইটো আপোনালোকক সুধিছে যদি জীয়েই আছেই হয় বুলি দিব যদি ডাঙৰ হৈছে ইয়াতো হয় বুলি দিব আৰু যদি নাই হোৱা নাই অৰ্থাৎ মৰি গৈছে এইটো নহয় বুলি দিব তাৰপিছত খ নম্বৰটো দিছে যে ইয়াত যদি নহয় সেই ঠাই নতুন গছপুলি ৰোপণ কৰা হৈছেনে যদি অৰ্থাৎ কৈছে যে ইয়াত যদি গছপুলিবিলাক যদি জীয়েই থকা নাই অৰ্থাৎ মৰি গৈছে সেই তাতে আৰু আপোনালোকে গছপুলি ৰৈছে নেকি এইটো আপোনালোকক সুধিছে যদি গছপুলি ৰোৱা নাই তেনেহ'লে ন বুলি দিব আৰু যদি গছপুলি সেই ঠাইতে ৰুইছে আপোনালোকে তাতে এছ বুলি দিব যদি সেই ঠাইতে ৰুইছে এছ বুলি দিব আৰু যদি ৰোৱা নাই ন বুলি দিব তাৰপিছত একৈছ নম্বৰত কৈছে যে দুহেজাৰ একৈছ চনৰ আগতে লোৱা মাইক্ৰ ফাইনেন্স ঋণৰ বাহিৰে আত্মসহায়ক ঘট গ্ৰাম্য সংগঠন মণ্ডল পৰ্যায়ৰ সংগঠন বেংক বা আন কোনো বিত্তীয় প্ৰতিষ্ঠানৰ পৰা লোৱা যিকোনো ঋণ পৰিশোধ কৰা হোৱা নাই নেকি আপোনাক সুধিছে যে ইয়াত আপোনালোকৰ যে কিবা মাইক্ৰ ফাই ফাইনেন্স অৰ্থাৎ বন্ধন বেংক মাইক্ৰ ফাইনেন্স এইবিলাক যদি আপোনালোকৰ ঋণ লোৱা আছে সেইবিলাক ইয়াত সুধিছে যে ঋণ লোৱা যদি আছে আৰু যদি সেইবিলাকৰ পৰিশোধ কৰা নাই তেনেহ'লে ন বুলি দিব আৰু যদি পৰিশোধ কৰিছে আপোনালোকে তেনেহ'লে য়েছ বুলি দিব তাৰপিছত বাইছ নম্বৰত কৈছে যে পুঁজিৰ দ্বাৰা গ্ৰহণ কৰিবলৈ অৰ্থনৈতিক কাৰ্যকলাপ গ শাখা চা গাখা চাব দিছে এই বাইছ বাইছ নম্বৰটো গ শাখা দি চাব দিছে তাৰপিছত দিছে এটা ঘোষণা দিছে যে শ্ৰীমৈ ইয়াত আপোনালোকৰ নামটো লিখি দিব স্বামী বা পিতৃ ইয়াত আপোনাৰ স্বামীটোৰ নাম লিখি দিব নহ'লে ইয়াত আপোনাৰ পিতৃৰ নাম অৰ্থাৎ নিজৰ বাপকৰ নাম ইয়াত লিখি দিব বাপেকৰ নাম লিখি দিব তাৰপিছত খ নম্বৰ দিছে যে মই ঘোষণা কৰিছোঁ যে চৰকাৰৰ পৰা লাভ কৰা পুঁজি মই দাখিল কৰা ব্যৱহাৰিক পৰিকল্পনা অনুসৰি ব্যৱহাৰ কৰিম এইখিনি নিজে চাই ল'বা তাৰপিছত ইয়াত দিছে যে চি নম্বৰত ঘৰটোত তাৰিখ ইয়াত আপোনালোকৰ তাৰিখ আৰু চন মাহটো ইয়াত লিখি দিব তাৰপিছত আবেদনকাৰীৰ চহী যিজনে ইয়াত আপোনালোকৰ এইখন ফৰ্ম ফিল আপ কৰিব অৰ্থাৎ আবেদনকাৰী চহীটো ইয়াত লিখি দি দিব তাৰপিছত ইফালে কৈছে যে ইয়াত এটা সংকল্প পত্ৰ ন অহানত দিছে ঠিক একেদৰে সেই আগৰটোৰ দৰে ইয়াত লিখি দিব নামটো লিখি দিব তাৰপিছত পিতা অথবা স্বামীটোৰ নাম লিখি দিব তাৰপিছত ইয়াত বয়সটো লিখি দিব আৰু বছৰটো ইয়াত লিখি দিব তাৰপিছত আত্মসহায়ক কৰ্টৰ এগৰাকী সদস্য আৰু মোৰ এম আই এছ ক'ৰ্ট এইটো সেই আগৰ যিটো দি দিছে আপোনালোকক এম আই এছ কৰ্ডটো ইয়াত লিখি দিব তাৰপিছত ইয়াত দিছে যে আবেদনকাৰী স্বাক্ষৰ ইয়াত আবেদনকাৰী ছহীটো ইয়াত লিখি দিব তাৰপিছত সংকল্প দুই দিছে ঠিক একেদৰে এইখনৰ সংকল্প একৰ দৰে এইখিনি একে ইয়াত বহুৱাই দি দিলে হৈ যাব তাৰপিছত দিছে এইফালে তাৰপিছত ইয়াত ছেইম ইংলিছত দি দিছে ইয়াত ছেইম সেই আগৰটোৰ দৰে ইয়াত সংকল্প পাৰ্ট ওৱান দিছে ইয়াত সংকল্প পাৰ্ট টু দিছে সেইটো তাত দিয়া ধৰণে ইয়াত লিখি দিলে হৈ যাব তাৰপিছত ইফালে দিছে অমৃত বৃক্ষ আন্দোলনৰ অংশ ৰূপে ৰোপণ কৰা পুলিকেইটাৰ ফটো ইয়াত আপোনালোকৰ যেই যিবিলাক গছ ৰৈছে সেইবিলাকৰ ইয়াত ফটো দি দিব ইয়াত এখন ইয়াত এখন ফটো দি দিব আজিলৈ ইমানে ধন্যবাদ